গুণোৎসৱৰ সময়তে আমি দেখুৱাবলৈ ওলাইছোঁ বিটিআৰৰ এখন চৰকাৰী বিদ্যালয়ৰ দুৰৱস্থা। বিটিআৰৰ গুৰেশ্বৰ পৰিষদীয় সমষ্টিৰ অন্তৰ্গত উত্তৰ চিৰাখুণ্টি প্ৰাথমিক বিদ্যালয়। এই বিদ্যালয়খনত ছয়টা শ্ৰেণীত 120 জন ছাত্ৰ ছাত্ৰীৰ বিপৰীতে আছে মাত্ৰ এগৰাকী শিক্ষক। এজনীয়া শিক্ষক থকা এই বিদ্যালয়খনত কণ কণ ছাত্ৰ ছাত্ৰীসকলে উপযুক্ত শিক্ষাৰ পৰা বঞ্চিত হ'ব লগা হৈছে। এই বিদ্যালয়খনত প্ৰয়োজন অতি কমেও 3গৰাকী শিক্ষক আৰু 3টা শ্ৰেণীকোঠাৰ। পৰ্যাপ্ত শিক্ষক নিযুক্তিৰ বাবে ৰাইজে বাৰম্বাৰ দাবী জনাই অহাৰ পিছতো গুৰুত্ব দিয়া নাই শিক্ষা বিভাগে। এইখন উত্তৰ চিৰাখুণ্ডী প্ৰাথমিক বিদ্যালয়, এইখন বিটিআৰত অন্তৰ্গত আৰু 10 নং ৱাৰ্ডৰ নিচেই ওচৰত। এই স্কুলখনত মোৰ 120 জন ল'ৰা ছোৱালী আছে। এই স্কুলখনত 120 জন ল'ৰা ছোৱালী, মই অকল নিজে অকল শিক্ষক, মই ৰুহুল আমিন, মই নিজে শিক্ষক অকল। আৰু ইয়াত মোৰ অসুবিধা, ল'ৰা ছোৱালীখিনি মই অকলে চম্ভালিব পৰা নাই। আৰু মই আজি 4 বছৰৰ পৰা এইখন স্কুলতে এজনী অকল শিক্ষক, অকলে শিক্ষক। 5টা ক্লাছ আছে আৰু ক শ্ৰেণীলৈ 6টা। এই 6টা ক্লাছত মই ল'ৰা ছোৱালীখিনিক ভালকৈ শিকাব পৰা নাই আৰু ভালদৰে মানে হেৰি কৰিব পৰা নাই। মোৰ অৱস্থাটো অলপ বেয়া হৈ গৈছে। আৰু লগতে মোৰ এদিনো হেৰি নাই, মোৰ ভাতৃ মৰাৰ পিছতো মই ছুটি নাই। মই আহি পৰীক্ষা লৈ পেলাই তাৰপিছত ভাতৃক জানাজা কৰিব লগা হৈছে। প্ৰমোদ বৰ ডাঙৰীয়াকো মই অনুৰোধ জনাইছোঁ, মোৰ স্কুলখন এবাৰ যদি তেওঁ চাই যাওক, নহ'লে বা এই শিক্ষকৰ ব্যৱস্থা কৰাৰ কাৰণে মই তেখেতকো অনুৰোধ জনাইছোঁ। আজি মই 4 বছৰে মই এজন শিক্ষক এই উত্তৰ শ্ৰীখণ্ডী প্ৰাথমিক বিদ্যালয়ত মই কেনেকৈ ল'ৰা ছোৱালীখিনি পঢ়াই আছোঁ, কেনেকৈ কি কৰি আছোঁ, কোনো ওপৰ কৰ্তৃপক্ষৰ পৰা মই একো মানে সঁহাৰি পোৱা নাই। মই খালি স্কুলত আহি আছোঁ আৰু যাই আছোঁ। এনেকৈ যদি হয়, ল'ৰা ছোৱালীখিনি যদি শিক্ষিত শিক্ষাই দিব নোৱাৰোঁ, তেনেহ'লে মোৰ কি লাভ হ'ব? মই মাষ্টৰ হৈ থাকি দৰমহাকেইটা খাই থাকি কি হ'ব? মোৰ একো হেৰি পোৱা নাই আৰু মোৰ দৰমহাটো মানে হাৰাম হোৱা বুলি মই ভাবিছোঁ। গতিকে মই ছুটিৰ বিষয়েও মই নকওঁ, কিন্তু কথা হ'ল এই 17 ফুট 27 ফুট লম্বা আৰু 18 ফুট বহল ৰুমটোৰ ভিতৰত মই 120 জন ল'ৰা ছোৱালী বহাই তেওঁলোকক মই শিক্ষা সেনেকৈ দিব পৰা নাই, তেওঁলোকে শিক্ষা পোৱা নাই আৰু তেওঁলোকৰো অসুবিধা হৈছে। এটা বেঞ্চত 6জনকে মানে হেৰি বহাব লগা হৈছে আৰু ৰাতিপুৱা 8:30 বজাত স্কুলত আহি মই ক শ্ৰেণীটো আৰু প্ৰথম শ্ৰেণীটো অলপ পঢ়াই সিহঁতক ছুটি দি পেলাই তাৰপিছত বাকীখিনি পঢ়াব লাগে। তথাপি 110 জন ল'ৰা ছোৱালী, 110-115 এনেকুৱা থাকে। সেইখিনি ল'ৰা ছোৱালী মোৰ এই বহল এইখিনি ৰুমটোত হেৰি কৰাটো মোৰ বহুত অসুবিধা হৈছে। এইটোৰ কাৰণে মই কৰ্তৃপক্ষ বা আমাৰ হেমন্ত বিশ্ব ছাৰক মই অনুৰোধ জনাইছোঁ যে মোৰ এই স্কুলখনত নিশ্চয় 2জন শিক্ষক দি আৰু লগতে ৰুমৰ ব্যৱস্থা কৰি দিবৰ কাৰণে মই অনুৰোধ জনালোঁ।